নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি 4 আগষ্ট। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও খবৰ আহি পৰিছে। এই মুহূৰ্তত জনাইছো এটা বিগ ব্ৰেকিং নিউজ। মাদ্ৰাছাসমূহ বন্ধ কৰি দিয়া উচিত, কিয়নো সেইবোৰ হৈছে জিহাদীৰ কাৰখানা। সেইবোৰক ধৰ্ম নিৰপেক্ষ বিদ্যালয়লৈ পৰিৱৰ্তন কৰা উচিত। 2 দশকৰ পিছত কলকাতাত উপস্থিত হৈ এই মন্তব্য কৰিছে বাংলাদেশৰ নিৰ্বাসিত লেখিকা তছলিমা নাছৰিনে। পশ্চিমবংগৰ মুখ্যমন্ত্ৰী শুভেন্দু অধিকাৰীৰ লগত একেলগে বহি মাদ্ৰাছা বন্ধ কৰি দিয়াৰ দাবী উত্থাপন কৰিছে। মাদ্ৰাছা জিহাদী নিৰ্মাণৰ কাৰখানা বুলিও উল্লেখ কৰিছে তছলিমা নাছৰিনে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ তীব্ৰ সমালোচনা কৰিছে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতা বিদ্যুৎ শইকীয়াই। বিদ্যুৎ শইকীয়াই কৈছে বদৰুদ্দিন আজমলে ৰাজা চাউল বিতৰণ কৰিছে, NGOয়ে ব্ৰেণ্ডেড চাউল দিছে, চৰকাৰে দিছে পচা চাউল। বানাক্ৰান্তক চৰকাৰে যেনেধৰণে সহায় কৰিব লাগিছিল তেনেধৰণে সহায় কৰা নাই। ইৰাণৰ বিৰুদ্ধে পুনৰ হুংকাৰ ডোনাল্ড ট্ৰাম্পৰ। ডোনাল্ড ট্ৰাম্পে কৈছে ইৰাণৰ অনুৰোধতেই এতিয়া আলোচনা চলি আছে। এই আলোচনাক সৌদি আৰব আৰু UAE আৰু বিশেষকৈ কাটাৰে সমৰ্থন কৰিছে। ইৰাণক স্পষ্ট বাৰ্তা ডোনাল্ড ট্ৰাম্পৰ। ডোনাল্ড ট্ৰাম্পে কৈছে এখন ভাল চুক্তিত স্বাক্ষৰ কৰাৰ বাবে তেওঁলোকৰ এয়াই হৈছে শেষ সুযোগ, আৰু যদি এতিয়াও ইৰাণে এখন চুক্তিত স্বাক্ষৰ নকৰে তেতিয়াহ'লে পৰিণাম ভয়ংকৰ হ'ব। নিজৰ ৱাৰ্ডতে বিজেপিৰ অধ্যক্ষই জয়ী কৰাব নোৱাৰিলে বিজেপিৰ প্ৰাৰ্থীক। কি হ'ব উত্তৰ প্ৰদেশকে ধৰি 7খন ৰাজ্যৰ নিৰ্বাচন। বিহাৰত বিজেপিৰ দুৰ্গত ধুমুহাৰ সৃষ্টি কৰি জন সুৰজৰ মুৰব্বী প্ৰশান্ত কিশোৰে জয়লাভ কৰাৰ পাছতে এতিয়া নতুন চৰ্চা লাভ কৰিছে। দেশ সলনি হোৱাৰ পথত জেন আলফাৰ কাষলৈ যাব RSS। 5 আগষ্টত মহাৰাষ্ট্ৰত অভিজিৎ দীপকৰ বাসগৃহত কক্ৰোচ জনতা পাৰ্টিৰ গুৰুত্বপূৰ্ণ বৈঠকৰ আহ্বান কৰিছে। 6 আগষ্টত মুম্বাইৰ নীতা মুকেশ আম্বানী সাংস্কৃতিক ক্ষেত্ৰত জেন আলফাৰ সৈতে পোনপটীয়াকৈ কথা পাতিব RSSৰ মুৰব্বী মোহন ভাগৱতে। এই আলোচনাত হাইস্কুল পৰ্যায়ৰ 15 পৰা 19 বছৰীয়া ছাত্ৰ ছাত্ৰী সহ 2000 শিক্ষাৰ্থীৰ সমাৱেশ হ'ব। 100 চহৰৰ যুৱক যুৱতী এই সমাৰোহত উপস্থিত থাকিব। দিল্লীৰ যন্তৰ মন্তৰৰ ছাত্ৰ বিদ্ৰোহৰ পাছত ভাৰতবৰ্ষৰ ৰাজনৈতিক আৰু সামাজিক জীৱনত কেতবোৰ গুৰুত্বপূৰ্ণ প্ৰসংগ চৰ্চিত হ'বলৈ ধৰিছে। উজনি অসমৰ বান পৰিস্থিতিৰ বুজ ল'বলৈ আজি অসমলৈ আহিব কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী JP নাড্ডা। 2দিনীয়া ভ্ৰমণসূচীৰে আহিব লগা মন্ত্ৰীগৰাকী যাব শিৱসাগৰ আৰু চৰাইদেউলৈ। উজনি অসমৰ বান পৰিস্থিতিৰ বুজ ল'বলৈ 2দিনীয়া ভ্ৰমণসূচীৰে অসমলৈ JP নাড্ডা। প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া এতিয়া অন্তত বুজি পাওক, লাঠিতন্ত্ৰৰ দ্বাৰা গণতন্ত্ৰ চলাব নোৱাৰি। বাংকিপুৰ হাৰি গ'ল, যিটো সমষ্টি 35 বছৰ ধৰি বিজেপিৰ দখলত আছিল। বিজেপিয়ে এতিয়া ভাবিব নালাগে যে তেওঁলোকৰ একনায়কত্ববাদ সমগ্ৰ ভাৰতবৰ্ষত চলিব। বিজেপিৰ বিৰুদ্ধে সৰব হৈ পৰিছে আপৰ সাংসদ সঞ্জয় সিং। সঞ্জয় সিঙে কৈছে এতিয়া অন্তত বুজি পাব লাগে বিজেপিয়ে লাঠিতন্ত্ৰৰ দ্বাৰা গণতন্ত্ৰ চলাব নোৱাৰি। বিপদত পৰিছে আমেৰিকাৰ ৰাষ্ট্ৰপতি ডোনাল্ড ট্ৰাম্প। ভাৰতকে ধৰি 60খন দেশৰ ওপৰত নতুনকৈ টেক্স জাপি দিয়াৰ অভিযোগ। ট্ৰাম্পৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে 25খন প্ৰদেশৰ গভৰ্ণৰে। ডোনাল্ড ট্ৰাম্পৰ প্ৰশাসনে ভাৰতকে ধৰি 60খন দেশৰ সামগ্ৰীৰ ওপৰত 1974 চনৰ বাণিজ্য আইনৰ 301 নম্বৰ ধাৰাত 10ৰ পৰা 12.5% টেক্স আৰোপ কৰিছে। 30 বছৰৰ বিজেপিৰ দুৰ্গত 30 দিনতেই ধূলিসাৎ হৈছে। প্ৰশান্ত কিশোৰৰ জয়ে লালু প্ৰসাদ যাদৱ আৰু বিজেপিক দিলে কঠোৰ বাৰ্তা। অতীততো দেখা গৈছে এনে এটা উপ নিৰ্বাচনৰ ফলাফলে কেনেকৈ নতুন ইতিহাসৰ সৃষ্টি কৰে। বিহাৰৰ
বাকীপুৰ উপ নিৰ্বাচনত প্ৰশান্ত কিশোৰৰ জয়ে একেলগে তিনিটা ডাঙৰ ৰাজনৈতিক বাৰ্তা দিছে। প্ৰথমটো বিজেপিৰ বাবে, দ্বিতীয়টো তেজস্বী যাদৱ আৰু আৰজেডিৰ বাবে, আৰু তৃতীয়টো সমগ্ৰ বিহাৰৰ বাবে। বাকীপুৰত জন সুৰজৰ প্ৰতিষ্ঠাপক প্ৰশান্ত কিশোৰে 63,203টা ভোট লাভ কৰাৰ বিপৰীতে বিজেপিৰ প্ৰাৰ্থী নীৰজ কুমাৰে 44,250টা ভোট লাভ কৰিছে। জয়ৰ ব্যৱধান আছিল 18,953টা ভোট। ইমান দিনে কেৱল ৰাজনৈতিক ৰণনীতি প্ৰস্তুত কৰা প্ৰশান্ত কিশোৰে নিজৰ প্ৰথমটো নিৰ্বাচনত বিজেপিৰ বিৰুদ্ধে ইমান দিনৰ দুৰ্গ দখল কৰি প্ৰমাণ কৰিলে যে তেওঁ পোনপটীয়াকৈ খেলপথাৰত নামিও জয়লাভ কৰিব পাৰে। গুজৰাট, বিহাৰ আৰু মধ্যপ্ৰদেশৰ উপ নিৰ্বাচনত দুটা আসনত বিৰোধীয়ে জয়লাভ কৰিছে। গুজৰাটত নাক ৰাখিলে বিজেপি। গুজৰাট, বিহাৰ আৰু মধ্যপ্ৰদেশৰ 3খন বিধানসভা আসনত অনুষ্ঠিত উপ নিৰ্বাচনৰ ফলাফল সোমবাৰে ঘোষণা কৰা হৈছে। ফলাফলত বিহাৰ আৰু মধ্যপ্ৰদেশত বিৰোধী শিবিৰে গুৰুত্বপূৰ্ণ সফলতা লাভ কৰাৰ বিপৰীতে গুজৰাটত বিজেপিয়ে নিজৰ দখল অক্ষুণ্ণ ৰাখিবলৈ সক্ষম হৈছে। মধ্যপ্ৰদেশৰ দাতিয়া সমষ্টিত কংগ্ৰেছ প্ৰাৰ্থী ঘনশ্যাম সিঙে বিজেপিৰ আশুতোষ তিৱাৰীক 6,016টা ভোটৰ ব্যৱধানত পৰাস্ত কৰে। আনহাতে গুজৰাটৰ মাঞ্জলপুৰ সমষ্টিত বিজেপিৰ সতীশ গোবিন্দভাই পেটেলে কংগ্ৰেছৰ প্ৰাৰ্থীক 30,630টা ভোটৰ ব্যৱধানত পৰাস্ত কৰি জয়লাভ কৰে। উজনি অসমৰ বান পৰিস্থিতিৰ বুজ ল'লে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ট্ৰেক্টৰত উঠি নেপালী খুঁটিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বানাক্ৰান্তৰ বুজ ল'লে। শিৱসাগৰৰ সৰ্বাধিক বিধ্বস্ত হোৱা নেপালী খুঁটি অঞ্চল পৰিদৰ্শন কৰি হিমন্ত বিশ্ব শৰ্মাই ক্ষয়ক্ষতিৰ বুজ লোৱাৰ লগতে সাহায্য ব্যৱস্থাৰো পৰ্যালোচনা কৰিছে। বানে ধোৱা উজনি অসমৰ পৰিস্থিতি পৰ্যবেক্ষণ তথা অধ্যয়নৰ বাবে বৰ্তমান বানাক্ৰান্ত অঞ্চল ভ্ৰমণত আছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। আনহাতে জলপ্ৰলয়ে সংহাৰী ৰূপ লোৱা শিৱসাগৰ জিলাৰ নেপালী খুঁটি অঞ্চলত ট্ৰেক্টৰত উঠি উপস্থিত হৈ বহু লোকক সাহায্য বিতৰণ কৰি চেক প্ৰদান কৰাৰো কাম হাতত লৈছে। লগতে প্ৰশাসনে গ্ৰহণ কৰি থকা সাহায্য আৰু পুনৰ সংস্থাপনৰ ব্যৱস্থাসমূহো পুনৰীক্ষণ কৰিছে মুখ্যমন্ত্ৰী শৰ্মাই। ডোনাল্ড ট্ৰাম্পৰ শান্তি আলোচনাৰ পাছতো গাজাত ইজৰাইলৰ আক্ৰমণত এদিনতেই মৃত্যু হৈছে 19জনকৈ লোক। নিৰীহ মানুহৰ ওপৰত ইজৰাইলী সেনাই আক্ৰমণ অব্যাহত ৰাখিছে। বাংলাদেশত হিন্দু নাৰীৰ সমান অধিকাৰ নাই। তেওঁলোকে পিতৃৰ সম্পত্তিৰ উত্তৰাধিকাৰ লাভ কৰিব নোৱাৰে। হিন্দু নাৰীয়ে স্বাধীনতা আৰু সমান অধিকাৰ পাবলৈ হ'লে উমৈহতীয়া দেৱানী বিধি UCCৰ প্ৰয়োজন আছে। বাংলাদেশৰ আইন কানুনক লৈ এই মন্তব্য কৰিছে তছলিমা নাছৰিনে। বাংলাদেশত মহিলাই সমান অধিকাৰ নাপায়, পিতৃৰ সম্পত্তিৰ উত্তৰাধিকাৰীও লাভ নকৰে বুলি অভিযোগ উত্থাপন কৰিছে। বদৰুদ্দিন আজমলৰ বিৰুদ্ধে এইবাৰ সৰব বিতৰ্কিত লেখিকা শিখা শৰ্মা। শিখা শৰ্মাই কৈছে বদৰুদ্দিন আজমলে উজনি অসমত সহায় কৰি নিজৰ ভেটি মজবুত কৰিবলৈ চেষ্টা কৰিছে। শিখা শৰ্মাই ফেচবুক পোষ্টত কৈছে আজমলৰ টকাৰে নামঘৰ পুনৰ নিৰ্মাণ নকৰিব। কাইলৈ সিহঁতৰ লাখ লাখ মানুহে ক'ব তহঁতৰ নামঘৰ আমিহে বনাই দিছোঁ। নীতি আয়োগে উন্মোচন কৰিলে বিজেপিৰ দিনত চৰকাৰী শিক্ষা খণ্ডৰ ফুপুলা স্বৰূপ। কেন্দ্ৰীয় চৰকাৰক বিপদত পেলাই কক্ৰোচ জনতা পাৰ্টিৰ শৈক্ষিক বিদ্ৰোহৰ মাজতেই দ্য হিন্দুত ৰাজহুৱা নীতি আয়োগৰ প্ৰতিবেদন নৰেন্দ্ৰ মোদী চৰকাৰৰ 10 বছৰত দেশত 94,000 চৰকাৰী বিদ্যালয় বন্ধ হৈ গ'ল। মোদী চৰকাৰে শিক্ষাৰ ক্ষেত্ৰত কিমান ভাল কাম কৰিছে নীতি আয়োগৰ প্ৰতিবেদনতেই উন্মোচন হৈছে। দৈনিক গড়ে 25খনকৈ বন্ধ হৈছে চৰকাৰী বিদ্যালয়। বিজেপি চৰকাৰৰ ভুল পৰিচালনাৰ বাবে চৰকাৰী বিদ্যালয়ত 2005 বৰ্ষত ছাত্ৰ ছাত্ৰীৰ নামভৰ্তিৰ হাৰ 71%ৰ পৰা 2024-25 বৰ্ষত 49.24% হ্ৰাস পাইছে। চিন্তনীয় বিষয়টো হ'ল চৰকাৰী বিদ্যালয়ত নামভৰ্তি কৰা ছাত্ৰ ছাত্ৰীৰ সংখ্যা 2.26 কোটিলৈ হ্ৰাস পাইছে। বিজেপি নেতাসকলৰ শিক্ষাক লৈ ইমান মূৰ কামৰণি কিয়? সাধাৰণ ঘৰৰ ল'ৰা
ছোৱালীয়ে বষ্টন বিশ্ববিদ্যালয়ত পঢ়াত বিজেপিৰ সমস্যা বিজেপিৰ বিৰুদ্ধে সৰব হৈ পৰিছে কক্ৰজ জনতা পাৰ্টিৰ প্ৰতিষ্ঠাপক অভিজিত দীপকে শিক্ষাৰ বিৰুদ্ধে কিয় থিয় দিলে বিজেপিয়ে মোৰ শৈক্ষিক জলপানী শৈক্ষিক ঋণৰ সকলো তথ্য দাখিল কৰিব পাৰিম আপোনালোকৰ নেতাৰ শৈক্ষিক অৰ্হতাৰ আচল প্ৰমাণপত্ৰ ৰাজহুৱা কৰিব পাৰিবনে প্ৰধানমন্ত্ৰী মোদী গৃহমন্ত্ৰী অমিত শাহক এই প্ৰত্যাহ্বান জনাইছে কক্ৰজ জনতা পাৰ্টিৰ প্ৰতিষ্ঠাপক অভিজিত দীপকে কৈছে মই সাধাৰণ ঘৰৰ ল'ৰা মই আমেৰিকাত পঢ়ি আছো ইয়াৰ খৰচ মই কেনেকৈ উলাইছো বা জলপানী ক'ৰ পৰা পাইছো সকলো তথ্য আছে